হয় আজি পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ যে ভোট গ্ৰহণ আৰু এই মুহূৰ্তত মই উপস্থিত আছো গোৱালপাৰা চহৰৰ যে এটা ভোট চেণ্টাৰত আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱা মানে ধৰণৰ স্বতঃস্ফূৰ্তভাৱে সকলোৱে ওলাই আহিছে নিজৰ যে মূল্যৱান ভোটটো দিব কাৰণে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো গোৱালপাৰা চহৰৰ যি NMN যি মেমৰিয়েল হাইস্কুল যি ভোট চেণ্টাৰ পৰা দেখুৱাই আছো আৰু গোৱালপাৰা জিলাত প্ৰায় যি 910টা ভোট কেন্দ্ৰ আছে আৰু প্ৰতিটো ভোট কেন্দ্ৰতে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে যি ভোটদান সাব্যস্ত কৰিবলৈ কিন্তু পুৰুষ মহিলাসকলে এনেধৰণৰ শাৰী পাতি গৈ ৰৈ আছে ইতিমধ্যে ভোটদানৰ বাবে আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ কিছু ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম ইতিমধ্যে যি ভোটগ্ৰহণ এই ভোটগ্ৰহণ ইতিমধ্যে চলি আছে এই যি প্ৰতিটো যি ভোট চেণ্টাৰত আৰু পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে যি ভোটদান আৰু আমি দেখুৱাইছোঁ এনেধৰণৰ সকলোৱে শাৰী পাতি এনেধৰণৰ ওলাই আহিছে যি ভোটদান সাব্যস্ত কৰিবলৈ আৰু গোৱালপাৰা জিলাত মুঠ যি 910টা ভোট কেন্দ্ৰ আছে আৰু তাৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম যি বৰষুণ এফালে বৰষুণ আনপিনে দেখা গৈছে যি আজি তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ এফালে ভোটগ্ৰহণ চলি আছে বৰষুণৰ নেওচিও দেখা গৈছে এনেধৰণৰ যি নিজৰ মূল্যৱান যি ভোটটো দিবলৈ এনেধৰণৰ ওলাই অহা পৰিলক্ষিত সকলোৱে স্বতঃস্ফূৰ্তভাৱে এনেধৰণৰ ভোটদান কৰিবলৈ আহিছে আৰু আমি দৃশ্য দেখুৱাই আছো গোৱালপাৰা চহৰৰ যি এটা ভোট কেন্দ্ৰৰ দৃশ্য দেখুৱাই আছো এনেধৰণৰ শাৰী পাতি এনেধৰণৰ যি ভোটদান সাব্যস্ত কৰিবলৈ এনেধৰণৰ ওলাই অহা পৰিলক্ষিত হৈছে আৰু গোৱালপাৰা চহৰৰ প্ৰতিটো ভোট কেন্দ্ৰতে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি ভোটাৰৰ ইতিমধ্যে ভিৰ হোৱা পৰিলক্ষিত হৈছে এফালে বৰষুণ ইফালে দেখা গৈছে বৰষুণৰ নেওচিও দেখা গৈছে এনেধৰণৰ যি ভোটদাতাসকলে এনেধৰণৰ যি ভোটদান শাৰী পাতি এনেধৰণৰ বৰষুণৰ তিতি এনেধৰণৰ যে হাতত ছাতি লৈ পেলাই শাৰী পাতি এনেধৰণৰ যি ভোটদান কৰা দেখিবলৈ পোৱা গৈছে পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে যে তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ আৰু গোৱালপাৰা চহৰৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ এনেধৰণৰ পুৱা 7 বজাৰ লগে লগে ইতিমধ্যে আৰম্ভ হৈছে যি ভোটদান প্ৰক্ৰিয়া মই পুনৰ কৈছোঁ আজি পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ আৰু এফালে দেখা গৈছে যি বৰষুণৰ নেওচিও দেখা গৈছে এনেধৰণৰ যি ভোটদাতাসকলে এনেধৰণৰ ভোটদান সাব্যস্ত কৰা পৰিলক্ষিত হৈছে হয়।